এইবোৰ লজত দিব কাৰণে ন বাইদেউ এ আমাৰ বাইদেউ হয় একে একে এ আমি লজত দিম আমাৰ লজত মানে এবোৰ দরকার হয় ভৰি মুছিব কাৰণে লৈ যাও এটা দুটা তিনটা চাৰিটা পাঁচটা ছটা ছটা ৰুমত ছটা ন এয়া চাওক দেউতাৰ পৰা বস্তা উঠাই আনিছে যে নাৰিকলৰ নাৰিকল পানী খাবলৈ মানে মোৰ হেলথৰ কাৰণে এতিয়া নাৰিকল পানী ভাল বুলি কৈছো মোৰ বুলিয়ে নহয় এতিয়া গৰম দিনত সব ভাল মানুহ খাব লাগে আৰু অলপ হিমগ্লোবিনৰ কমি হৈ গৈছে সেইকাৰণে অলপ এইবোৰে খাইছোঁ আৰু কেইটা আনিছে টোটেল এক দুই তিনি চাৰি পাঁচটা অঁ ওচৰতে আছে আনি আনি খাই থাকোঁ আৰু পানী বেছি ওলোৱা নাই ইমান ওলাইছে আৰু নাৰিকলৰ পানীৰ গুণ ঢেৰ আছে মাজতে মই নেটত চাইছিলোঁ চোৱা মতে এইবোৰ অলপ কলেষ্ট্ৰল লেভেল ভাল ৰাখে হাৰ্ট ভালে ৰাখে এইবোৰে পাইছিলোঁ পাহৰিলোঁ এটা ভালকৈ আপোনালোকে সকলোৱে নাৰিকল পানী খাব বাহিৰৰ জুচ এইবোৰ খোৱাতকৈ চাওক নাৰিকল পানী খাই আছোঁ গৰমত আৰু বাহিৰৰ এইটো কল্ড ড্ৰিংকছ কোকাকোলা এইবোৰ খোৱাতকৈ এইটো প্ৰিজাৰ্ভেটিভ সেইবোৰ দিয়া খোৱাতকৈ নাৰিকল পানী ফ্ৰেছ আৰু ষ্ট্ৰটো নানিলে চ' মই এনেকৈ ওলাই খাই আছোঁ নহ'লে ষ্ট্ৰ দি খাবলৈ ভাল খাই লওঁ নাৰিকল পানী আৰু ফ্ৰেছ শীতল হৈ লওঁ গৰমৰ দিনত হেল্ল' ফ্ৰেণ্ডছ গুড মৰ্ণিং কি খবৰ আশা কৰোঁ সকলোৰে ভাল আৰু ৰাতিপুৱা ৰাতিপুৱা এতিয়া চাৰে আঠটামান নটা হৈছে নেকি টাইম চোৱা নাই এতিয়া মই ব্ৰেকফাষ্ট কৰিব বহিলোঁ আৰু ফেনৰ বতাহ আপোনালোকে শুনি আছে পূৰা একদম স্পীড চলাই দিছোঁ ফেন এইপিনে আমাৰ জেনী মই ইয়াত খানা যিটো লৈছোঁ জেনীয়ে খাবলৈ ৰৈ আছে আমাৰ আৰু এতিয়া আমাৰ জেনীয়ে মোৰ লগত খাব আজি ৰাতিপুৱা অলপ ফ্ৰুটছ লৈ লৈছোঁ চ' আপোনালোক দেখুৱাই আছোঁ মই আৰু আমাৰ জেনীৰ গ্ৰেপছ ফেভৰেট হৈ ৰ'ব আপোনালোক দেখুৱাই আছোঁ এইপিনে মই ব্ৰাউনি কেক লৈ লৈছোঁ জাহাজী কল দুটা আপেল জানিলে গ্ৰেপছ আৰু এইপিনে বইল এগ আৰু জানিলে এইপিনে জেনীক মই দি দিছোঁ গ্ৰেপছ জেনীয়ে গ্ৰেপছ খাই ভাল পায় এয়া চাওক এয়া জেনীয়ে খাব এতিয়া এইপিনে নি খাব এতিয়া লাহে লাহেকৈ খা দেই মই ফ্ৰুটছ লৈ লৈছোঁ আৰু ফ্ৰুটছটো প্ৰথমে খাই লওঁ তাৰপিছত খাম অলপ ভাতো আছে এইটো খাম অলপ হেভি ব্ৰেকফাষ্ট কৰি লওঁ ঠিক আছে খাই লওঁ আজি হেল্ল' ফ্ৰেণ্ডছ খাই বৈ হৈ গ'ল এইপিনে মোৰ প্লেট চাওঁ শেষে হৈ গ'ল আৰু বহুতখিনি খালোঁ আৰু এতিয়া কি কৰোঁ চাওঁ আৰু দেখিছে ন গৰমত চেহেৰা পাতি ইমান বেয়া হৈ গৈছে চুলিও হেয়াৰ ফল হৈছে মই আৰু দুদিনমান পাছত হেয়াৰ ট্ৰিটমেণ্ট কিবা এটা কৰিম হোম ৰেমিডিজ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু আপোনালোকে মোৰ ভিডিঅ' চাই কেনেকৈ পাইছে যিসকলে চাইছে প্লিজ কমেণ্ট কৰিব আৰু প্লিজ মোৰ চেনেল ছাবস্ক্ৰাইব কৰিব নাপাহৰিব এভৰিওৱান আৰু আপোনালোকে ব্ৰেকফাষ্ট কৰিলে নাই এতিয়া দহটামান বাজু বাজু হৈছে আপোনালোকক মই দেখুৱালোঁ মোৰ ব্ৰেকফাষ্ট কৰা এনে এঘাৰটা বাৰটামান বজাত মই মোৰ মানে হেৰি ফ্ৰুটছ খাওঁ প্ৰায় ফ্ৰুটছ গৰমৰ দিনত সকলোৱে খাব লাগে ফ্ৰুটছে আৰু অলপ মানে সজীৱকৈ শীতল কৰি ৰাখে নিজৰ শৰীৰটো আৰু কিন্তু আজি ৰাতিপুৱাৰ পৰা মই আৰম্ভ কৰিলোঁ খাবলৈ ব্ৰেকফাষ্টত প্ৰথমে ফ্ৰুটছে কাটি ল'লোঁ নহ'লে এঘাৰটা বাৰটামান বজাত খাওঁ ঠিক আছে বাৰু আৰু আজিকালি কি হৈছে মই এতিয়া এনেই বহি আছোঁ নিউজ পেপাৰ চাই আছিলোঁ কিন্তু নিউজ পেপাৰ চোৱাৰ আগতে আজিকালি নিউজবোৰ কি হৈ যায় এইবোৰ ৰাতিপুৱাই পেপাৰবোৰ আহে হয় নাই আমাৰ হাতত মানে ৰাতিপুৱা পাঁচটা ছটাৰ পৰা আৰম্ভ হৈ যায় হাতত নিউজ পেপাৰ অহা কিন্তু হাতত যেতিয়া আমাৰ মোবাইল ফোন হাতে হাতে আহি গ'ল ফেচবুক এটা খুলি ইউটিউব খোলোঁ ফেচবুক খোলোঁ সকলো নিউজ মানে লগে লগে পাই যোৱাই হয় মানে আধা ঘণ্টা হ'বই সকলো নিউজ আহিয়ে যায় ফেচবুকত চব কালি ফেচবুকতে চাইছিলোঁ চ' ফেচবুকত চাই থাকোঁতে আজি আকৌ নিউজ পেপাৰ যেতিয়া চালোঁ সঁচাকৈ বহুত বেয়া লাগিছে দৈনন্দিন আমাৰ মানে পৃথিৱীত সকলো জেগাতে কিবা নহয় কিবা ঘটনা হৈ থাকে আৰু ভগৱানক সদায় এইটোৱে প্ৰাৰ্থনা কৰোঁ যাতে কাৰো ঘৰত যাতে কান্দিব লগা নহয় সঁচা কৈছোঁ সদায় প্ৰে কৰোঁ এনেকুৱা যে এদিন নাই এদিনতো মানুহক মৰিবই আছে কিন্তু এনেকুৱা মৰণ নহওক যাতে আমাৰ আপোনজনে মনত সদায় জীৱনটো জীয়াই থকালৈকে দুখ পাই থাকক মানে এনেকুৱা মৰণ নহওক মৰিবতো সকলোকে আছে কিন্তু মৰিব আছে বুলিয়ে যদি মানে মৃত্যুটো মানে বেয়া ধৰণৰ নহওক কাকো দুখ নিদিয়ক এনেকুৱা মৃত্যুৱে সদায় সেইটো প্ৰাৰ্থনা কৰোঁ কিন্তু সদায় এইবোৰ নিউজ চাই থাকোঁ বহুত বেয়া লাগে অলপ দিন আগতে উৰিষ্যাৰ নিউজ আপোনালোকে পাইছে উৰিষ্যাটো বহুত মানে বহুত মানে এটা সকলোৰে জীৱনত মানে এটা কি ক'ম মানে যিসকল বাছি আহিছে উৰিষ্যাৰ মানে ট্ৰেইনৰ পৰা যিটো ঘটনা হ'ল তাৰপৰা বাছি অহা মানুহবোৰতো
যেটো তেওঁলোকে দেখা পালে নিজ চকুৰে, তেওঁলোকেতো গোটেই জীৱনটো পাহৰিব নোৱাৰেহে ঘটনা। আমি চাওঁতে আমি যেতিয়া পাহৰিব পৰা নাই, কিন্তু যোন তাৰপৰা মানে আহত হৈ বাচি আহিছে তেওঁলোকেতো গোটেই জীৱন মানে কেনেকৈ থাকিব মানে তেওঁলোকে জানে আৰু। চ' সেইটোতো হয়, কিন্তু আকৌ কালি এটা গুৱাহাটীত এটা নিউজ পাইছোঁ, ছাত্ৰী এগৰাকী এক্সিডেণ্ট হ'ল। চ' মই ইয়াতে নিউজ পেপাৰ পঢ়ি আছিলোঁ, বহুত বেয়া লাগিছে। চ' আপোনালোকক দেখুৱাই আছোঁ কিবা এটা, মই চাওক, দেখাবলৈ বেয়া লাগিছে কিন্তু কি ক'ম আৰু। ইমান ধুনীয়া ছোৱালী, মেধাৱী, তাই জীৱন আৰম্ভ জীৱনৰ পাতনি মেলিছিলেহে তাই, মানে কি ক'ম আৰু। এবাৰ এক্সিডেণ্ট এইবোৰ দেখিছোঁ একদম, মানে ৰাতিপুৱা ৰাতিপুৱা এইবোৰ চাব মন নাযায়, বৰ দুখ লাগে, বুকুখন মানে বিষাই যায় এইবোৰ দেখিলে। যোৱাটোতো গুচিয়ে গ'ল, তাইৰ সপোনটো যোন গুচি যায় সপোনটো আধৰুৱা হৈ থাকিয়ে যায়। কিন্তু যাক এৰি থৈ গৈছে তেওঁলোকৰ মানে মা দেউতাৰ কেনেকুৱা হ'ব সেইবোৰে ভাবিছোঁ। আৰু যেতিয়া কালি মই হেৰি দেখিলোঁ, চাই থাকোঁতে আৰু এটা দেখিছোঁ যে বাছখনে স্কুটিখন কেনেকৈ মাৰিলে। কিন্তু দেখা মতে বাছে প্ৰথমে মানে বাছে প্ৰথমে মহতিয়াই নিয়া নাছিলে। চি চি ফুটেজ এটা চাইছোঁ, মানে পূৰা চকুৰেতো দেখা নাই নিজ চকুৰে ওচৰৰ পৰা, যিটো মোবাইলত চাইছোঁ সেইটো মতে মানে স্কুটিখন আগতে পৰি গ'ল, পৰি যোৱাৰ পাছতে মানে বাছখন আগলৈ গৈছে, এনেকুৱা ধৰণৰ ফুটেজত দেখিছোঁ। সেইকাৰণে মানুহে মানে মানুহৰ জীৱনত যি হ'ব লগা আছে হ'বই, কিন্তু আমি সতৰ্কতাটো আমি মানি চলিব লাগিব। আমি নিজে মানে ইমান আমি নিজৰ সতৰ্কতা আমি নিজে ৰাখিলেই আমি মানে সৰু সুৰা ঘটনাৰ পৰা বাচিব পাৰোঁ। মানে তাত গাঁত আছিলে হয় বাৰু, স্কুটিখন যাওঁতে গাঁত আছিলে, কিন্তু সেইটো দুৰ্ঘটনা এটা হৈ গ'ল, ভগৱানে কি কৰিব আৰু, মানে সেইটো লিখাই আছিলে বুলি ভাবি লওঁ। যেতিয়া মানুহ মৃত্যু হৈ যায় আমি শেষত যেতিয়া বস্তুটো কথাটো যেতিয়া মানিব আমি স্বীকাৰ কৰিব নোৱাৰোঁ, তেতিয়া আমি ভাবোঁ যে ভগৱানে এইটো লিখিয়ে পঠাইছিলে, হ'বই আছিলে বুলি মনক লাষ্টত শেষত আমি সেইটোৱে সান্ত্বনা দিওঁ। কিন্তু মানুহে গাড়ী চলাওঁতে বা কিবা এটা কৰোঁতে অমনোযোগী হৈ কিনে গাড়ী চলাব নালাগে, নিজৰ একদম মানে ফ'কাছ গাড়ী চলাওঁতে গাড়ীতে ধ্যান দিওঁ। চ' মই যিমান পাৰোঁ মোৰ মানে ভাইটিকো কওঁ, দেউতাহঁতকো মানে চলাওঁতে ভালকৈ যাব কওঁ, ভাইটিকো এশবাৰ কৈ থাকোঁ ভালকৈ চলাবি, এনেকৈ তেনেকৈ দেখিলে কওঁৱেই মই। হাজবেণ্ডো কেতিয়াবা, মোৰ হাজবেণ্ডেও কেতিয়াবা এনেকুৱা ভুল কৰি দিয়ে, প্ৰায় গাড়ী চলাওঁতে ফোন ৰিচিভ কৰে বা মোৰ লগতে ফোনত কথা পাতি পাতি স্কুটি চলায়। মই তেতিয়া গম পালে লগে লগে ফোন থৈ দিওঁ, নালাগে কথা পাতিব, ইমান ইম্পৰ্টেণ্ট নহয়, ক'ৰবাত ৰখি লোৱা কথা পাতা। জীৱনটো এনেকৈয়ে মানে 10 ছেকেণ্ড এটা সময়ৰ কাৰণে, জীৱনটো মানে 10 ছেকেণ্ড সময় লাগে ন কথা পাতিব, 10 ছেকেণ্ড হাই হেল্ল' কৈ দিম, কিন্তু সেই 10 ছেকেণ্ডত কি কি হৈ যাব পাৰে, সকলোৱে নিজৰ সতৰ্কতা নিজৰ বাবে নিজে ভাবক আৰু ভালকৈ থাকক, নহ'লে সময় বহুত বেয়া আহি আছে। বৰ বেয়া লাগিছে এইবোৰ নিউজ চাই, চাব মন নাযায়। ডেইলিতো হত্যাকাণ্ড এইবোৰতো দেখিয়ে থাকোঁ কি কি হৈ আছে, তাৰে মাজত এইবোৰ ঘটনা দেখিলে সঁচাকৈ মন বেয়া লাগি যায়। ঠিক আছে, এইটোৱে প্ৰাৰ্থনা কৰোঁ ছাত্ৰীগৰাকী আত্মাই শান্তি পাওক, কি ক'ম আৰু, মা দেউতাই শক্তি পাওক যাতে আগলৈ, আৰু তেওঁলোকে সকলো পাহৰিবতো নোৱাৰি, আগবাঢ়ি যাওক আৰু, এইবোৰ পাহৰিবতো লাগিবই, উপায় নাই, গোটেই জীৱনটো ছোৱালী এগৰাকী নিজৰ হেৰুৱাই কোনো মা দেউতাই পাহৰিব নোৱাৰে, শক্তি দিয়ক ভগৱানে, তাৰে প্ৰাৰ্থনা কৰিছোঁ। আৰু ছাত্ৰীগৰাকী শান্তি, আত্মা শান্তিৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ, যাতে ভালে থাকক য'তে থাকক। এয়া আপোনালোকে দেখা পাইছে, ফ্লেমটো সৰু কৰি ল'লোঁ, গেছৰ ফ্লেমটো, আৰু এয়া হৈছে বুট দাইল, মানে চানা দাইল, এয়া মই গৰম কৰি আছোঁ। এইটো কি বনাম জানেনে, এই ঘৰৰ যিটো কিটচেনত থকা গৃহিণীবোৰ থাকে নহয়, কেতিয়াবা ঘৰত বস্তু কমি গ'লে নহ'লে কেনেকৈ উপায় কৰিব লাগে মানে সেইটো গৃহিণীবোৰ জনা অতি দৰকাৰ। চ' ঘৰত মই কৰি বনাবলৈ বেচন লাগে, বেছি নহয় 3-4 চামুচ বেচন লাগে, আৰু বেচন ঘৰত ইমান খোৱা নহয়, পেকেটৰ পৰা কিনি আনা, আমি মিলৰ পৰা কিনি আনো। চ' ৰ'দ দি আছে, মিলত দেউতাক পঠাবলৈ মন নাই, সেইকাৰণে ভাবিছোঁ ঘৰতে একদম লোকেল বেচন বনাম, আৰু বেচনটো বুট দাইলৰে হয়। ভাবিছোঁ বুট দাইল এনেকৈ গৰম কৰি কিনে মিক্সাৰত পিচিবচোন, আৰু চালনীৰে মানে চালি উলিয়াব, একদম আপোনালোকৰ মানে ইমান টেষ্টি বেচন ওলাব। এনেকৈ বেচনৰ যেতিয়া লাডু বনাওঁ তেতিয়াও এনেকৈ ভাজি লওঁ, সেই লাডু বনাওঁতে ডাইৰেক্ট বেচনৰ কিনি ডাইৰেক্ট কেতিয়াও বনোৱা নাই, আৰু মই লাডু বনাইছোঁ, ৰেচিপি দিয়া হোৱা নাই। আৰু চানা দাইলৰ বুট দাইলৰ যেতিয়া
এনেকে বেসনৰ কাৰণে যেতিয়া লাডু বনাও বেসনৰ লাডু বনাওঁ বুট দাইলে এনেকে হিজাই লওঁ মানে এনেকে পিচি লওঁ আৰু বেসন যেতিয়া ঘৰত নাই মই এইটো উপায় কৰিছোঁ কোনে আৰু দোকান সেই দুই তিনি চামুচৰ কাৰণে কিনি আনিব ভাল তাজা মই ইয়াতে বনাই লম আৰু এনেকে যেতিয়া এইটো অলপ গোন্ধ গোন্ধ ভাল গোন্ধ এটা আহিব যিটো চানাৰ গোন্ধ আহে সেইটো গোন্ধ আহিব আৰু এইটো এটা ৰঙচুৱা হ'ব আপোনালোকে নিজে গম পাব কৰকৰীয়া হৈছে বুলি তেতিয়া লৰাই থাকিব লাগিব জ্বলিব দৰকাৰ ক'লা হৈ গ'লে বেয়া হ'ব লৰাই থাকিব মিক্সাৰত মাৰি দিবচোন ধুনীয়া বেচন ৰেডি হৈ যাব আৰু ৰেডি হ'লেও আপোনালোকক মই দেখুৱাই দিম আৰু এয়া চাওক যিটো চানা দাইল বুট দাইল ভাজি লৈছিলোঁ অলপ ঠাণ্ডা হ'ব দিলোঁ ৰঙচুৱা হ'ব দিলোঁ ৰঙচুৱা হোৱাৰ পিছত ঠাণ্ডা হ'ব দিলোঁ তাই মিক্সাৰত মাৰি দিলোঁ ইমান ধুনীয়া গুড়ি বেচনেৰে দি হেল্ল' বন্ধুসকল গুড মৰ্ণিং কি খবৰ আশা কৰোঁ সকলোৰে ভাল আৰু সৰু সৰু মানে এডিট কৰি আছোঁ পাৰ্টবিলাক মানে গোটেই দিনটো সকলো সময়তে দেখাব নোৱাৰি চব কণ্টেণ্টত দিব নোৱাৰোঁ যিবোৰ ভাল লাগে সেইবোৰ এডিট কৰি কৰি দি আছোঁ ছ' ছেম ব্লগ আনাডাৰ ডে' হয় আজি ৰাতিপুৱা ব্ৰেকফাষ্টত বনাব লৈছোঁ মই ধোচা আৰু ধোচাৰ কাৰণে ঘৰত পেষ্ট বনোৱা নাই এনেই ঘৰত পেষ্ট বনাবলৈ উৰাত দাল অলপ চাউল এনেকৈ লৈ কিনে পেষ্ট বনাব পাৰে সেইটো যদি কেতিয়াবা বনাম দেখুৱাই দিম কিন্তু আজি মই ৰেডিমেড ধোচা বনাব গৈ আছোঁ আৰু আপোনালোকক দেখুৱাম মই ধোচাৰ কাৰণে কি কি ৰেডি কৰিছোঁ সদায়তো বাহিৰত খাই থাকোঁ আজি ভাবিছোঁ ঘৰতে পূৰা ধুনীয়াকৈ খাওঁ আৰু আপোনালোকে চাই থাকিব মই আপোনালোকক ধোচা আজি ৰেচিপিটো দিম বাৰু মই কেনেকৈ বনাওঁ ঠিক আছে কণ্টিনিউ লেটছ গো এয়া হৈছে ৰেডিমেড ধোচাৰ পেকেটটো আৰু লিখা আছে মেক্স 8 ধোচাছ ইয়াৰ 8টা ধোচা বনাব পাৰি আৰু দেউতাই আনিছিলে এইটো ৰেডিমেড ধোচা 80 টকা দাম হয় আৰু কেনেকৈ বনাব লাগে ষ্টেপবোৰ দিয়া আছে আৰু মই অনলি ইয়াত পানী ঘুলি দিলে হয় লিকুইড অলপ লিকুইডেড হ'ব তাৰ আগতে ধোচাৰ লগত মই চাটনি খাবলৈ বাদাম অলপ ভাজি লৈছোঁ বাদামটো আপোনালোকে জানে কেনেকৈ ভাজিব লাগে ভাজি কিনে ইয়াৰ বাকলি গুচাই ল'ম কিনে বাকলি গুচাই বগা কৰি ল'ম আৰু চাটনি বনোৱাৰ লগে লগে মই বেলেগ কামো কৰি আছোঁ পিঁয়াজ কাটি ল'লোঁ আদা অলপ দিছোঁ নৰসিংহ আৰু আলু বইল কৰি ল'লোঁ আৰু কেঁচা জলকীয়া এইকেইটা মই ধোচাৰ ভিতৰত দিবৰ কাৰণে আলু চাটনিৰ কাৰণে আৰু অলপ তেল ল'লোঁ জলকীয়া নৰসিংহ আৰু যিটো পিঁয়াজ আছে সেইখিনি ভাজি ল'লোঁ আৰু ভজাৰ পাছত যিটো আলু আছে মই ইয়াতে দিম লগতে ইয়াত মই আদাও দিছোঁ আৰু নিমখ হালধি আপোনালোকে দিব পাৰে ইয়াত ধুনীয়াকৈ এতিয়াই দিব বা আলু দিয়াৰ পাছতো দিব পাৰে সোৱাদমতে আৰু যিটো আলু বইল কৰি লৈছিলোঁ আৰু মই ইয়াত মানে ধোচাৰ যিটো ভিতৰৰ আলুটো থাকে ভিতৰৰ মছলাটো তাত মই বাদাম দিম ভাবিছিলোঁ বাদামটো আগতে ভাজিব লৈছিলে পাহৰি গ'লোঁ সেইকাৰণে তেলতে মই বাদাম দি লৈছোঁ আৰু পৰিমাণটো কমেই দিলোঁ কিয়নো আগতে নিদিলোঁ তো বাদামটো সেইকাৰণে ভাজিব দিগদাৰ হ'ব বুলি অলপমান তেলতে দি ল'লোঁ আৰু ধুনীয়াকৈ ভাজি কিনে ইয়াত আলু দিলোঁ নিমখ হালধি দি লৈছোঁ হালধি কম দিছোঁ নিমখ আন্দাজ অনুযায়ী দিছোঁ আপোনালোকে আৰু ইয়াত বেলেগ চব্জি গাজৰ বিন মিলাওঁ বুলিও দিব পাৰে মই সেইবোৰ ইমান ৰাতিপুৱা দিয়া নাই অনলি বাদাম পিঁয়াজ এইবোৰেই দিছোঁ আৰু ধুনীয়াকৈ আদা অলপ মিহি মিহিকৈ কাটি দিছোঁ আৰু আমাৰ ধোচাৰ ভিতৰত যিটো আলু থাকে সেইটো ৰেডি ধুনীয়াকৈ মানে হোটেলৰ নিচিনা খাওঁ বুলি এনেকৈ বনাইছোঁ আৰু মচলা ধোচা তাৰপিছত চাম্বাৰৰ কাৰণে মই ৰেডি কৰি ল'লোঁ মচুৰ দাইল আৰু মচুৰ দাইলতে মই হালধি নিমখ আৰু চব্জি বেছি নাছিলে সেই স্কচ আছিলে বেছি সাধাৰণকৈ বনাইছোঁ এইটো বইল কৰি ল'লোঁ দাইল যেনেকৈ বনায় আৰু ধোচা আৰু চাম্বাৰৰ কাৰণে ৰেডি কৰিছোঁ শুকান জলকীয়া এটা প্ৰথমে তেলত দি লৈছোঁ অলপমান তেল আৰু ইয়াতে মই দিম এয়া কেইটামান সৰিয়হ ফুটাই ল'ম আৰু নৰসিংহ পাত আৰু পিঁয়াজ দি কিনে ভাজি লৈছোঁ আৰু একো দিয়া নাই ইয়াত এইটো চাম্বাৰৰ মছলা হয় আৰু লগতে ইয়াত চাম্বাৰৰ কাৰণে মছলা চুক মই দিম মছলা পেকেটটো এনেকুৱা থাকে এক চামুচ আধা চামুচ দিব পাৰে আন্দাজ অনুযায়ী আৰু দিওঁতে দিলোঁ দিয়া হৈ গ'ল অলপ বেছিয়ে গুচি গ'ল তাৰপিছত সেইটো লগে লগে মছলা দিয়াৰ লগে লগে কুকাৰত যিটো বইল কৰি থোৱা দাইল আছিলে বিলাহীও লগত দিছিলোঁ বেলেগ টেঙাও দিব পাৰে পাছত আপোনালোকে তেতেলি দিব পাৰে মই তেতেলি দিয়া নাই আৰু চাটনিৰ কাৰণে ৰেডি হৈ গ'ল মোৰ ইয়াত দিছোঁ বাদাম নিমখ আদা জলকীয়া এইবোৰ দি লৈছোঁ আৰু ইয়াক ধুনীয়াকৈ চানা দাইলো মিক্স কৰি ইয়াক মই এতিয়া চাটনি পেষ্ট বনাম আৰু আমাৰ এইটো চাটনি ৰেডি ধোচাৰ আৰু চাওক পেষ্টটো মই কিমান মিহি কৰি লৈছোঁ এয়া চাওক আমাৰ চাটনি আৰু এনেকুৱা চাটনি ৰেডি হৈ গ'ল আৰু ইয়াত আপোনালোকে নাৰিকল মিলাওঁ বুলিও কৰিব মিলাব পাৰে কেঁচা নাৰিকল মোৰ নাৰিকল নাছিলে চ' নাৰিকল নিমিলালোঁ আৰু পেষ্টটো চাওক মই কিমান পেষ্টটো কেনেকৈ বনাইছোঁ এয়া আলু ৰেডি হৈ গ'ল আৰু অলপমান তেল দি কিনে মই ধোচাও লগে লগে দি ল'লোঁ আৰু ইয়াতে আলু দি লৈছোঁ মাজত আৰু প্ৰথমে এটা ধোচা বনালোঁ এটা ৰেডি কৰিলোঁ আৰু ইমান ভাল নহ'ল যিহেতু মানে
যেটো তাবা বনাও সেই তাবাটো অলপ হেভি হ'ব লাগিব, শকত হ'ব লাগিব ধুনিয়াকে। আৰু প্ৰথম ধোসা আমাৰ ৰেডি। এয়া চাওক ভাঙি গৈছে অলপ, আৰু আগতেও বনাইছোঁ ঘৰত পেষ্ট এনেকে হয়। আৰু এয়া চাওক আমাৰ ধোসাৰ চাটনি, আলু, তাৰ মছলা, সাম্বাৰ ৰেডি। আৰু আজিৰ ব্ৰেকফাষ্ট এইটোৱে খালোঁ আৰু আমি সকলোৱে মিলি।